বাক্সার ইন্ট্রিগেটেড টেক্সটাইল পার্কে কহিয়াইছে আশার বতরা। উৎপাদন করা হয়েছে পাট মুগার পরা কটন কাপড়লৈ। যেন অসমৰ দ্বিতীয়খন শুৱালকুছি, বাক্সার ইন্ট্রিগেটেড টেক্সটাইল পার্কে কহিয়াইছে আশার বতরা। খটখট তাঁতশালৰ শব্দই মুখৰিত করে বাক্সাৰ বাখৰুৱা। প্রায় 300 শিপিনী, সকলো ব্যস্ত তাঁতশালত। কোনোবাই গৈছে মুগা, কোনোবাই আকৌ পাত। কোভিড পরিস্থিতির মাজতো তাঁতশালৰ শব্দত প্রাণ পাই উঠে এই অঞ্চলটো। হয়, বাক্সাৰ বাখৰুৱাৰ বিটিসিৰ ব্রফেডৰ অধীনত স্থাপন কৰিছিল ইন্টিগ্রেটেড টেক্সটাইল পার্কখন। উত্তর পূর্বাঞ্চলের প্রথমখন ইন্ট্রিগেটেড টেক্সটাইল পার্কত আছে 20টা ইউনিট। কাপড় উৎপাদনক প্রধান লক্ষ্য হিসাবে লৈ এই পার্কখনত সম্প্রতি 13টা ইউনিটত প্রায় 300 শিপিনীয়ে জড়িত হয়ে আছে কাপড় উৎপাদনত। ইতিমধ্যে রাজ্যখনৰ অন্যান্য স্থানলৈ রপ্তানি করা বাখৰুৱাৰ ইন্ট্রিগেটেড টেক্সটাইল পার্কৰ কাপড়ে বিদেশতো পাইছে বিশেষ সমাদৰ। সম্প্রতি কোভিডকালীন পরিবেশের শিপিনী কিছু কম যদিও পরিবেশ সুস্থির হলেই শিপিনীরে ভরি পড়ব পার্কর ভিতর চোরা। উল্লেখযোগ্য যে টেক্সটাইল পার্কখনত কাপড় উৎপাদন বিক্রী কেন্দ্র, প্রশিক্ষণ কেন্দ্রের পর ল্যাবরেটরি সকল উপলব্ধ। নর্থ ইষ্টর প্রথম আর একমাত্র ইন্টিগ্রেটেড টেক্সটাইল পার্ক মসলপুর, আর ইয়াত আমার 30টাক প্রডাকশন ইউনিট আছে, 20টা হ্যান্ডলুম ইউনিট আছে, আর বাকি প্রসেসিং মানে কাপড় বনার পিছত ফিনিশিং করা, ডাইং এনেকা ধরনের বিভিন্ন বেলেগ বেলেগ ইউনিট আছে। একটা পাওয়ার ইউনিট আছে, বা আমার একটা ট্রেনিং সেন্টার আছে, ল্যাবরেটরি একটা আছে, আর আমার ইয়াত ডিজাইন বনাওয়া যেটা অটোকেট, আমি ডিজাইনটা মেশিনত বনাই কেনে কার্ডত বনাও, কার্ডর পর আমি কাপড় কনভার্ট করো। গোটেখিনি প্রসেস আমার ইয়াত সংহত টেক্সটাইল পার্কে জড়িত হয়ে আছে। ইয়াত 12-13টা আমার এন্টারপ্রিনার অসমের বিটিসির বিভিন্ন এন্টারপ্রিনার আমি লিজত দিছো, সিহঁতে নিজের প্রডাকশন করে, নিজের মার্কেট আছে, সিহঁতে কিছু এক্সপোর্ট করে বা অসমতো কিছু হয়। আমার ব্রফেডরে নিজাক আমার শোরুম আছে, ব্রফেডরে নিজাকে এক্সপোর্ট হয়, আমি ভুটানত মাল পঠাও। ইভেন লাস্ট আমি আমার সেই সময় আমার ডিরেক্টর স্যার আছিল পাটগির, তখেতে অলরেডি বহুত ডেভেলপ করে রেখেছে এক্সপোর্ট মার্কেটত, গতি সেইটো এটা সেইটোক লৈ পেলাই আমি লিঙ্ক লৈ পেলাই অলরেডি এক্সপোর্টরও কাম চলাই আছো। আর লোকেল মার্কেট আমার লোকেল মেখেলা চাদরের বহুত ডিমান্ড। ইফালে নিজের জেলাতে কাম করবলৈ পাই সুখী শিপিনী সকল। মাহেকত 10-12,000 টকা উপার্জন করবলৈ সক্ষম হওয়া শিপিনী সকলে ব্যক্ত করিলে সন্তুষ্টির কথা। বহুত ভাল স্যার, বহুত সুবিধা পাইছো, এতিয়া কাম কৰি বহুত কিনি পইচা পাইছো, এতিয়া ঘর চলার কারণে সহায় হয়েছে। মাহত কিমান কে পায়? মাহত হয় 10,000, 10-8,000। ঘর ভাড়া দিবা নাকি একো নাই, মাত্র মাত্র কাম করবে থাকবা নাই। মহিলা স্যার 500 হব, আমি চাইটা আমার এতিয়া নিজের জায়গাতে যেহেতু আমি ঘর থাকি কাম, ঘরখানও চলো পাবছো, আর বেকে কাম কেউ চলে আসছো, কিন্তু স্যার জীবিকা দূরের গিলাখান আই থাকি আছে। এতে উল্লেখযোগ্য যে এই সকল শিপিনী পূর্বে শুৱালকুছিত থাকি তাঁতশালৰ লগত জড়িত হৈ আছিল। সম্প্রতি শুৱালকুছিৰ সলনি বাখৰুৱাৰ ইন্ট্রিগেটেড টেক্সটাইল পার্কত কর্মরত এই সকল শিপিনীয়ে মোকলাইছে জীবিকার পথ। কাম কৰি ভাল লাগে, ওচৰতে কাম পাইছো, ভালে সুবিধা হৈছে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপোর্ট, News18 অসম নর্থ ইষ্ট। কোভিডে টস টস করলে দেশের অর্থনীতি, গ্রাম্য অর্থনীতিতো পড়ছে ইয়ার প্রভাব। কৃষকসকলের এটা হাহাকার অবস্থা, কৃষকে উৎপাদন ঠিকই করেছে, হয়তো উচিত মূল্য পোৱা নাই বা বাজারের অভাবত বিক্রি করব পৰা নাই, যার ফলত ফসল নষ্ট হওয়াত লোকসানের সম্মুখীন হয়েছে এই সকল দুর্ভোগীয়া কৃষক। শোণিতপুরের মিছামাৰীৰ এজন আদর্শ কৃষকের কথা এবার কব বিচার। কৃষকজনে বছৰত নেমু বিক্ৰী কৰি উপাৰ্জন কৰে 1,50,000 টকা। মিছামাৰীৰ নেপালী বস্তি গাঁৱৰ গিৰিশ নাথ নামৰ এইজন কৃষকে কেইবছৰমান পূৰ্বে তেওঁৰ কৃষিকৰ্মৰ বাবে চৰকাৰে তেওঁক আদৰ্শ কৃষকৰ বঁটা প্ৰদান কৰিছিল, কিন্তু শেহতীয়া কোভিড পৰিস্থিতিৰ ফলত এইজন আদৰ্শ কৃষকে বৃহৎ লোকচানৰ মুখ দেখিছে। শোণিতপুৰৰ মিছামাৰীৰ এগৰাকী আদৰ্শ কৃষকজনে
চৰকাৰৰ পৰা লাভ কৰিছিলে আদৰ্শ কৃষকৰ বঁটা। হয়, মিছামাৰীৰ নেপালী বস্তি গাঁৱৰ গিৰিশ নাথ নামৰ আদৰ্শ কৃষকজনে প্ৰায় দুবিঘাতকৈ অধিক মাটি তেখেতে নেমু খেতি কৰে আৰু নেমু খেতি কৰি তেখেতে বছৰত উপাৰ্জন কৰে 1.5 লাখতকৈ অধিক টকা আৰু ইয়াৰ জৰিয়তে তেওঁ পৰিয়াল পোহপাল দি আছে। এতিয়া বৰ্তমান গুল নেমু আছে, তাৰপিছত কাজি নেমু আছে, তাৰপিছত কমলা আছে, মুঠতে ধৰক 5 বিঘা মাটিৰ ভিতৰত আৰু প্ৰায় 2.5 বিঘামান ধৰক গুল কাজি নেমু আছে, তাৰপিছত গুল নেমু আছে আৰু কমলা আছে। কমলা প্ৰায় মোটামুটি 100 জোপামান আছে কমলা। কিন্তু নেমু বেচি পেলাই 130,000 কিন্তু হিচাপ আছে, তাৰপিছত হিচাপ নাই আৰু। কাৰণ প্ৰত্যেক বছৰতে হয়। এতিয়া কি হৈছে? এতিয়া বৰ্তমান সেয়া লকডাউনৰ কাৰণে ধৰক বিক্ৰী বাৰ্তা কৰিব পৰা নাই আৰু চব মানে তলত টেনি পুচি গুচি গৈ আৰু ঘূৰি পেলাই হয় বেয়া হৈছে। বজাৰ নাই, বিক্ৰী কৰিবলৈ নোৱাৰি। বেপাৰীয়ে দাম নিদিয়ে। যোৱা বছৰ কিন্তু হেৰি হ'ল আপোনাৰ 50 পইচাকৈ দিয়া পাৰ পিচ। সিহঁতে এক গাড়ী নিয়া কথা আছিল আহি, তাৰপিছত তাৰ নিদিওঁ বুলি ক'লোঁ যে পচে যদি মাটিতে পচি যাওঁ। 50 পইচাকৈ পাৰ পিচত দিয়ে, পানীৰ দৰতকৈ অধিক একেবাৰে বিক্ৰী নকৰে। হয়, সেইকাৰণে বিক্ৰী নকৰি পচিবই দিছোঁ। পচিয়ে যাওক আৰু। এতিয়া লোকচান হোৱা নাই জানো? নাই, লোকচান হৈছে। এতিয়া কি কৰিব আৰু, ইমান টকাটো গৈছেই আৰু, প্ৰত্যেক বছৰে ধৰক আৰু যায়েই আৰু। কৃষি কৰ্মৰে বহুতকে আদৰ্শ দেখুওৱা এইজন আদৰ্শ কৃষকৰ বঁটা প্ৰাপক এইগৰাকী আদৰ্শ কৃষক গিৰিশ নাথে 2 বিঘা মাটিত নেমু খেতি কৰি আত্মনিৰ্ভৰশীল হৈছে। 2 বিঘা মাটিত নেমু খেতি কৰি বছৰি 1.5 লাখ টকা উপাৰ্জন কৰে, কিন্তু শেহতীয়া পৰিস্থিতিয়ে তেওঁক লাভৰ মুখ দেখুওৱা নাই। বজাৰৰ অভাৱত নেমু গছতেই বিনষ্ট হোৱাত কেৱল লোকচানৰ মুখ দেখিছে তেওঁ। এই জটিল পৰিস্থিতিত দুৰ্ভগীয়া কৃষকসকলক চৰকাৰে চকু মেলি চাবনে? মিছামাৰীৰ পৰা হৰেণ ভূমিজ, News18 অসম নৰ্থ ইষ্ট। মঙলদৈ মহাবিদ্যালয়ৰ ছাত্ৰ বিকাশ শৰ্মাৰ অনন্য প্ৰতিভাই মুগ্ধ কৰিছে সকলোকে। অভিনৱ পদ্ধতিৰে চিত্ৰ অংকন কৰি সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে বিকাশ শৰ্মাই। লকডাউনৰ অফুৰন্ত আজৰি সময় যেন ছবি আঁকি ভালপোৱা বিকাশৰ সুপ্ত প্ৰতিভাৰ বিকাশ ঘটালে। পেৰাচিটামল টেবলেটৰ ওপৰত চিত্ৰ অংকন কৰি বিকাশে চমকিত কৰিছে সকলোকে। একেদৰে এডাল চুলিৰে বিকাশ শৰ্মাই আঁকি উলিয়াইছে স্বনামধন্য শিল্পী, সাহিত্যিক, ৰাজনীতিবিদ আৰু বিপ্লৱীৰ ছবি। মঙলদৈৰ আল চৌকা গাঁৱৰ বিকাশ শৰ্মাই সৰুৰে পৰা ছবি অঁকাৰ প্ৰতি আগ্ৰহ থকাৰ কাৰণে ব্যতিক্ৰমী চিন্তা মনলৈ অহাত এই ধৰণেৰে এজনৰ পিছত আন এজনৰ ছবি অতি সৰু টেবলেটৰ ওপৰত অংকন কৰি আহিছে। বিশেষকৈ আংশিক লকডাউনৰ সময়ত ঘৰতে থাকি পঢ়াৰ লগতে এইদৰে ছবি অংকন কৰি সময় পাৰ কৰিছে বিকাশে। আংশিক লকডাউনৰ সময়ত বিকাশৰ মনলৈ অহা চিত্ৰ অংকনৰ এই ব্যতিক্ৰমী ধাৰাই এতিয়া চৰ্চা লাভ কৰিছে সৰ্বত্ৰ। ভূপেন হাজৰিকা, খগেন মহন্ত, মহেন্দ্ৰ সিং ধোনী, জুবিন গাৰ্গৰ লগতে বিভিন্নজনৰ চিত্ৰ অংকন কৰিছে বিকাশে। নিশ্চয়কৈ ৰাজ্যত এতিয়া আংশিক লকডাউন আৰু এই আংশিক লকডাউনৰ লগতে বন্ধ হৈ আছে বিদ্যালয় মহাবিদ্যালয়সমূহ। আৰু তেনে সময়তে মঙলদৈ মহাবিদ্যালয়ৰ ছাত্ৰ বিকাশ শৰ্মাই আংশিক লকডাউনৰ সময়ছোৱাত কি ধৰণে দিন অতিবাহিত কৰিছে আমি দেখুৱাব বিচাৰিছোঁ। কাৰণ শৰ্মাইছে দেখুৱাব মঙলদৈ আউলৈচৌকা গাঁৱৰ বিকাশ শৰ্মা, তেওঁ যিহেতু মহাবিদ্যালয় বন্ধ হৈ আছে আৰু বন্ধ হৈ থকাৰ সময়ছোৱাত যি টেবলেট পেৰাচিটামল টেবলেটত তেওঁ কিছু ছবি অংকন কৰিছে আৰু এই ছবি অংকন কৰি সমাদৰ লাভ কৰিছে। আমি তেওঁৰ ওচৰলৈকে যাম যিহেতু অতি সূক্ষ্ম, অতি সৰু সৰু যি টেবলেটত তেওঁ এই ছবিসমূহ অংকন কৰিছে। যিহেতু তুমি পঢ়ি আছা মঙলদৈ মহাবিদ্যালয়, তেনে সময়তে আংশিক লকডাউনৰ সময়ত বিদ্যালয় মহাবিদ্যালয় বন্ধ হৈ থকাৰ সময়ছোৱাত তুমি এইধৰণে কিছু নতুন চিন্তাধাৰাৰে এই ধৰণে কাম কৰিছা, কিহৰ কাৰণে এই কথাটো মনলৈ তোমাৰ আহিল? মানে যেতিয়া লকডাউন হৈছিল প্ৰথম সময়ছোৱাত, তেতিয়া মানে ঘৰত থাকি কৰিবলৈ একো কাম নাছিল
আৰু তেতিয়া কৰিবলৈ কোনো সময়তে মই ডিপ্ৰেশ্যন টাইপ হৈ গৈছিল, কাৰণ আগতে কলেজ যাওঁ বা তেনেকুৱা ব্যস্ততাপূৰ্ণ এটা জীৱন এটা আছিল। তাৰপিছত যেতিয়াও কৰিবলৈ নহ'ল তেতিয়া ভাবিলোঁ কিবা এটা কৰা যাওক। তাত প্ৰথমতে বটল আৰ্ট কৰিছিলোঁ, তাত মাজতে গছৰ পাতত নাম যে বনায় বা বিভিন্ন আৰ্ট কৰে তেনেকুৱা আৰ্ট কৰিবলৈ চেষ্টা কৰিছিলোঁ। তাৰপাছত সেইবোৰ সকলোৱে কৰে, তাৰপাছত ভাবিলোঁ কিবা এটা ইউনিক কৰা যাওক। তাৰপিছত তেনেকৈ চেষ্টা কৰি পেৰাচিটামল টেবলেটত আৰ্ট কৰিব ল'লোঁ। পেৰাচিটামল কিহৰ কাৰণে তুমি টেবলেট বাছি ল'লা? মানে পেৰাচিটামল টেবলেটৰ ওপৰভাগটো প্লেইন থাকে, মানে সমান থাকে, তাত কোনো মানে নাম লিখা বা নাথাকে, ব্ৰেণ্ড বা সিহঁতৰ নামটো নাথাকে। মানে কিছুমান টেবলেটত নিজৰ ব্ৰেণ্ডটো থাকে বা নোকান মানে মানে ওখ চাপৰ থাকে, সেইবোৰত আঁকিবলৈ শাস্তি হয়। তাত প্ৰথমতে ডাঙৰ ব্ৰাছ ইউজ কৰিছিলোঁ, কিন্তু ডাঙৰ ব্ৰাছেৰে নোৱাৰি, মানে টেবলেটটোও সৰু হয় প্লাছ ব্ৰাছডাল ডাঙৰ হয়। তাৰপিছত চুলিৰে আৰ্টটো মানে তেনেকুৱা চেষ্টা কৰি কিনে এতিয়া কৰি আছোঁ। কি কি এতিয়া ভূপেন হাজৰিকাক আঁকিছোঁ, তাৰপিছত খগেন মহন্ত ডাঙৰীয়াক আঁকিছোঁ, তাৰপিছত মিষ্টাৰ বিন বনাইছোঁ, মহেন্দ্ৰ সিং ধোনী বনাইছোঁ। আগৰ পৰা তুমি আৰ্টৰ লগত জড়িত আছিলা? আগতে মাজতে আৰ্টৰ লগত সৰুতে জড়িত আছিলোঁ, কিন্তু মানে কণ্টিনিউ কৰিব নোৱাৰিলোঁ বিভিন্ন প্ৰব্লেমৰ কাৰণে। তাৰপাছত এতিয়া আকৌ মানে এতিয়াও কৰিব সেয়া কৰি চেষ্টা কৰি আছোঁ। কিমান কিমান ছবি তুমি আঁকিলা? এতিয়াতো 50টামান আঁকিছিলোঁ, তাৰপিছত বহুতবোৰে লৈও যায়, তাৰ এতিয়া 20টামান আছে আৰু। তুমি এই ধৰণে এই ছবি আঁকি আছা, পিছৰ পৰ্যায়ত তুমি এই এই যি কামটোক আগবঢ়াই নিব চেষ্টা কৰিবা? অবভিয়াছলি মই চেষ্টা কৰিম এই বস্তুটো আগুৱাই নিবলৈ, কাৰণ এই বস্তুটো সকলোৱে নকৰে আৰু মানে অলপ বহুতখিনি মানে সেয়াও লাগে, এফৰ্ট দিব লাগে, সেইকাৰণে সকলোৱে নকৰে আৰু মানে এতিয়া বহুতে কৰে তথাপি মানে ইমানো সেই নকৰে। তাৰপিছত সেইকাৰণে ভাবি আছোঁ যদি পাৰোঁ চেষ্টা কৰি লৈ যাম, সময় পালে কৰি যাই থাকিম। এই ৱাটাৰ কালাৰেৰে আৰ্টো কৰোঁ বা বিভিন্ন ধৰণৰ আৰ্ট কৰোঁ, আজিকালি উলেৰেও কিবা কিবি বনাব পাৰি বা তেনেকৈ মানে কামবোৰ কৰি আছোঁ আৰু ভাল লগা, বা নিজে কামবোৰ কৰি থাকিলে মানে মাইণ্ডটো আমাৰ ষ্টেবল হৈ থাকে, চ' তেনেকুৱাকৈ কিবা কিবি কৰি হয় আছে আৰু ইচ্ছা আছে কৰিম। নিশ্চয়কৈ সেইগৰাকী চিত্ৰশিল্পী বুলিয়েই কৈছোঁ, যিহেতু এটা সূক্ষ্ম সূক্ষ্ম টেবলেটত তেওঁ এই ধৰণে ছবি অংকন কৰিছে আৰু সমাদৰ লাভ কৰিছে। বহুতে ঘৰৰে পৰাই লৈ গৈছে টেবলেটৰ ওপৰত অঁকা বিকাশৰ অনন্য ছবিসমূহ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কোভিড 19ৰ সৰ্বগ্ৰাসী ৰূপত ত্ৰস্তমান আজি মানৱ সমাজ, দৈনিক ভয়াৱহ ৰূপত বৃদ্ধি পাইছে কোভিড 19ৰ সংক্ৰমণৰ সংখ্যা। এনে জটিল ক্ষণত সাধাৰণ জনতালৈ অকণমান সহায়ৰ হাত আগবঢ়াই দিছে সদৌ অসম ছাত্ৰ সন্থাই। হয়, সম্প্ৰতি গ্ৰামাঞ্চলত ভয়াৱহ ৰূপ ধাৰণ কৰিছে কোভিডে, দৈনিক বৃদ্ধি পায়ে আছে কোভিড 19ত আক্ৰান্তৰ সংখ্যা। এনে পৰিস্থিতিত চৰকাৰে সঘনাই ঘোষণা কৰা ন এছঅপিয়ে মহাসংকটত পেলাইছে খাতি হোৱা জনতা। গাঁৱৰ মূৰত বান্ধি দিয়া বাঁহৰ লাংডালতেই এতিয়া দৃষ্টি নিবদ্ধ ৰাইজৰ। এনে সংকটৰ সময়ত এক প্ৰকাৰ বন্দিত্বৰ জীৱন কটোৱা সাধাৰণ জনতালৈ সহায়ৰ হাত আগবঢ়াইছে আছুৱে। এয়া তিয়কৰ পৰিৱেশ। যোৱা প্ৰায় এসপ্তাহ পূৰ্বেই কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা গাঁওসমূহৰ লগতে শেহতীয়াকৈ সমগ্ৰ জিলাখনকেই চৰকাৰে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ পৰিণতিত ওলাই আহিব নোৱাৰা ৰাইজক প্ৰয়োজন অনুসৰি যোগান ধৰিছে ঔষধৰ। আঞ্চলিক ছাত্ৰসন্থাই গত 7 দিন ধৰি তিয়কৰ যিসমূহ জিলা প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে, সেই ৰাইজক যিসমূহ প্ৰয়োজনীয় ঔষধ সেইসমূহ আমি যোগান ধৰি আহিছোঁ। তাৰ লগতে এটা কথা উল্লেখ কৰিব লাগিব, সমগ্ৰ যোৰহাট জিলাখনৰ আজিৰে পৰা সদৌ যোৰহাট জিলা ছাত্ৰসন্থাৰ তত্বাৱধানত সকলো আঞ্চলিকে প্ৰতিঘৰ যিসমূহ অঞ্চলত প্ৰয়োজনীয় ঔষধ লাগে যিসকল ৰাইজক, সেই ৰাইজক আজিৰ পৰা সকলোকে ঔষধ দিয়াৰ ব্যৱস্থা কৰিছে। আমি ৰাইজক এটা কথা আহ্বান জনাব বিচাৰিছোঁ, যিহেতু কোভিডৰ যিটো গণ সংক্ৰমণ বৰ্তমান তিয়কতে অভাৱনীয় হাৰত বৃদ্ধি হৈছে, এই সময়ছোৱাত নিজৰ লগতে আমাৰ সমাজখন তথা অঞ্চলটো সুৰক্ষিত কৰাৰ স্বাৰ্থত প্ৰশাসনে যিসমূহ কোভিডৰ নীতি নিয়ম বান্ধি দিছে সেইসমূহ সম্পূৰ্ণভাৱে পালন কৰি এই সমাজখনক এক সুস্থিৰ ব্যৱস্থাত ধৰি ৰখাৰ স্বাৰ্থত আপোনালোকে সহযোগিতা আগবঢ়াওক। তাৰ লগতে আপোনালোকৰ যদি কিবা প্ৰয়োজনীয় ঔষধৰ প্ৰয়োজন হয় আমাৰ যিটো হেল্পলাইন নম্বৰ আছে সেই হেল্পলাইন নম্বৰ আমাক যোগাযোগ কৰিব। আমাৰ ছাত্ৰসন্থাৰ কৰ্মীসকলে দিনে ৰাতি একাকাৰ কৰি ৰাইজৰ সেৱাত ব্ৰতি হৈ আছে, গতিকে আমি ৰাইজক এইটোৱে আহ্বান জনাব বিচাৰিছোঁ। যিহেতু কোভিডৰ সমান্তৰালকৈ এই সময়ছোৱাত গাঁওসমূহত প্ৰাদুৰ্ভাৱ ঘটে আন আন সাধাৰণ লোকৰ, কিন্তু কৰোণাৰ ভয়ত ত্ৰস্তমান লোকসকল ওলাই আহিব পৰা নাই চিকিৎসাৰ বাবে। তেনে সময়তেই সদৌ অসম ছাত্ৰ সন্থাৰ যোৰহাট জিলা সমিতিৰ লগতে তিয়ক আঞ্চলিকে হাতত লোৱা এনে পদক্ষেপক আদৰণি জনাইছে ৰাইজে। আজি 7 দিন ধৰি তিয়ক আঞ্চলিক ছাত্ৰ সন্থাই
বিষয়ববীয়াসকলে আমাৰ ইয়াত দৰৱৰ যোগান ধৰিছে, অৰ্ডাৰমতে দৰৱৰ যোগান ধৰিছে আৰু সকলোকে এই সুবিধাটো দিয়াৰ বাবে মই উত্তৰদুলীয়া গাঁওৰক্ষী বাহিনীৰ সম্পাদক হিচাপে এইটো বৰ প্ৰশংসা কৰিছোঁ তেখেতসকলক আৰু এইটো ৰাইজৰ বাবে এটা ভাল খবৰ। স্বাভাৱিকতে জাতিৰ জটিল ক্ষণত ৰাইজৰ পক্ষত থকা আছুৰ এনে পদক্ষেপ মানৱতাৰ অনন্য নিদৰ্শন বুলিও অভিহিত কৰিব পাৰি। বিপদৰ সময়ত সকলোৱে সাধ্য অনুসৰি এনেদৰে এজনে আনজনক সহায়ৰ হাত আগবঢ়াওক বুলি মন্তব্য কৰিছে বিভিন্নজনে। কোভিড বুলিয়ে নহয়, এই সময়ছোৱাত বিভিন্ন ৰোগত ভুগি থকা বহু ব্যক্তি তেনেকুৱা পৰিৱেশৰ পৰা ওলাই আহিব পৰা নাই, নিজৰ প্ৰয়োজনীয় সামগ্ৰী ঔষধখিনি ক্ৰয় কৰিব পৰা নাই। সেই সময়ত সেই মানুহখিনিৰ প্ৰতি এটা সহৃদয়তা প্ৰকাশ কৰা, দায়বদ্ধতা প্ৰকাশ কৰাৰ প্ৰতি তেওঁলোকে যি আগ্ৰহ প্ৰকাশ কৰিছে খুব প্ৰশংসনীয় আৰু এনেকুৱাবোৰ কাম আচলতে আমি অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা আশা কৰোঁ আৰু সদৌ ছাত্ৰ সন্থাৰ টিয়কত বিশেষকৈ দেখা গৈছে যে তেনেধৰণে মানুহক সহায়ৰ বাবে আগবাঢ়ি আহিছে, খুব এটা প্ৰশংসনীয় আৰু আদৰণীয় পদক্ষেপ। টিয়কৰ পৰা দিগন্ত হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট।